के मोर चैनल वाले स्वागत करने चाहिए इसलिए गुड मॉर्निंग साउ जी है तो ये ठंडा ही है से ठंडा ही सब लपल लप पेटिया मैं हमारे सुताले रख पालो सुताले बोही है से रोड डॉर या भन থাকে যোনসকলে বা আসামৰ বাহিৰৰ হয়তো মোৰ এই ভিডিঅ'টো চাব পাৰে তো তেখেতসকলে চাওক মানে যে আমি ইয়াতে কেনেকৈ থাকোঁ বা আমাৰ গাঁৱৰ পৰিৱেশটো কেনেকুৱা হয় ন এইবোৰ বাহিৰতটো বহুত মিছ কৰে আৰু কিন্তু মোৰ পুখুৰীটো একেবাৰে অৱস্থা নাইকিয়া হৈছে যিহেতু মানুহ চানুহ পাবলৈ নাই মেটেগাৰে ভৰ্তি এইটো হৈছে আমাৰ পুখুৰী তো মাছ আছে বাৰু বহুত মাছ আছে কাৱৈ গৰৈ তুৰা সব মাছ আছে যিখিনি মানে উপকাৰী হয় স্বাস্থ্যৰ কাৰণেও তো ইয়াত চাওক সুন্দৰ এটা পৰিৱেশ নহয় জানো মই কিন্তু বহুত ভাল পাওঁ ইয়াত বহুত দিন মিছ কৰোঁ বাৰু একচুৱেলি মই বাহিৰতে থাকোঁ ন
তো আপোনালোকৰ কেনে লাগিছে বাৰু চাবচোন? ইয়াত চাওক বহুত ধুনীয়া বতাহ মাৰি আছে। হুইখন ঘৰখন চিনটেক্সটো কাটি এইখন আছে মোৰ ঘৰ, অলপ দূৰত আৰু, ইমানো দূৰ নহয়। সেইফালে আছে বহুত ঘৰ, সেইফালে আছে এয়া পূৰা, এইফালে পূৰা এই ছাইডটোৰ পিছফালে আছে পথাৰ, ধুনীয়া ধুনীয়া পথাৰ। তো সেয়া কেনেকুৱা লাগিলে বাৰু? মাছ নাই মৰা বাৰু আজি, মাছ মাৰিবলৈ একচুৱেলি মাছবোৰ ডাঙৰ হোৱা নাই। এতিয়া চাওক মাছবোৰ ডাঙৰ হোৱা নাই, এতিয়া মাছটো এতিয়া সেইটো কাৰণে কিবা হ'লে আহিলে হয়। ঠিক আছে, হাই, কেনেকুৱা লাগিলে আপোনালোকৰ? পুখুৰীটো চালে দেখুৱালোঁ কেনেকৈ আহিলোঁ কি কৰিলোঁ। তো এতিয়া ব্লগটো শেষ কৰিব আহিছোঁ যিহেতু বহুত দীঘলীয়া হৈ গ'ল। তো আশা কৰোঁ আপোনালোকৰ ব্লগটো চাই ভাল লাগিলে, আৰু যদি আপোনালোকৰ কিবা আইডিয়াজ থাকে বা আপোনালোকে কিবা চাব বিচাৰে কাইণ্ডলি মোক কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকক দেখুৱাবলৈ নিশ্চয় চেষ্টা কৰিম। তো আজিলৈ আহোঁ, আৰু লগতে এটা কথা কৈ দিওঁ, যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। তো আহোঁ, বাই বাই।